Hello viewers, আজি মই এই ভিডিঅ'টোত দেখুৱাম আমি কেনেকৈ ল্যাপটপ বা কম্পিউটাৰত এপছ ইনষ্টল কৰিব লাগে আৰু আনষ্টল কৰিব পাৰোঁ ঠিক আছে আনষ্টল কৰিবলৈ বা ডিলিট কৰিবলৈ আমি কেনেকৈ কৰিব পাৰোঁ মই কৰি দেখুৱাম এই ভিডিঅ'টোত ফাৰ্ষ্ট আমাৰ ইয়াত দেখিছা ডেস্কটপত কিছুমান এপছ আছে নোটপেড গুগল ক্ৰোম অটোকেড এইবোৰ এপছ আছে এই এপ্লিকেশ্যনবোৰ আমাৰ নিজৰ মতে আমি ডাউনলোড কৰিব পাৰোঁ বা ডিলিট কৰিব পাৰোঁ মই ইয়াত উইন্ডোজ 11ত কৰি দেখুৱাম উইন্ডোজ 11 আমি কি কৰিলোঁ ফাৰ্ষ্ট যাব লাগিব স্টাৰ্ট বুটাম উইন্ডোজ 7 টো একেই স্টাৰ্ট বুটামলৈ যাম তাৰপিছত উইন্ডোজ 7ত কি হয় আমাৰ কন্ট্ৰোল পেনেলত যাব লাগে কিন্তু ইয়াত মই যাম সেটিং অপচনটো স্টাৰ্ট মেনুৰ সেটিং অপচনটো ক্লিক কৰিম সেটিং অপচনটো ক্লিক কৰাৰ লগে লগে ইয়াত এখন মেনুখন ওপেন হৈ গ'ল দেখিছা ইয়াত মই যাম এপছ অপচনটো য'ত আছে সেই অপচনটো ক্লিক কৰিম এপছত ক্লিক কৰাৰ লগে লগে দেখিছা এপছ বুলি লিখা আছে ইয়াত ইনষ্টল এপছ অপচনটা ওলাব ফাৰ্ষ্ট অপচনটো ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে মোক ইয়াত দেখুৱাই দিব মোৰ কম্পিউটাৰ যি এপছবোৰ ইনষ্টল হৈ আছে যেনেকৈ আমি মোবাইলত ডাউনলোড কৰাৰ পিছত আমাৰ প্লে ষ্টৰত চব এপছ ইন ডিটেইলছ থাকেতো ঠিক তেনেকৈ ইয়াতো দেখুৱাই দিয়ে আমাৰ লিষ্টখন ওলাই গ'ল কি এপছ ডাউনলোড হৈ আছে মই যিটো এপছে প্ৰয়োজন নাই বা কামত নাই মই ডিলিট কৰিব পাৰোঁ ইয়াত মই নোটপেড এপছটো ডিলিট কৰি দেখুৱাম তাৰ কাৰণে আমি কি কৰিব লাগিব যিকোনো এপছ ডিলিট কৰিবলৈ হ'লে ফাৰ্ষ্ট এপছটো চিলেক্ট কৰিলেও হ'ল বা এই থ্ৰী ডট অপচনটো আছে মোৰ অপচন বুলি আছে ইয়াত ক্লিক কৰিম থ্ৰী ডটত ক্লিক কৰিলে আনষ্টল অপচনটা ওলাই দেখিছা এই আনষ্টলত ক্লিক কৰিম আনষ্টলত ক্লিক কৰাৰ পিছত চিলেক্ট কৰাৰ পিছত এনেকুৱা মেনু ইয়াত মই য়েছ চিলেক্ট কৰিম ইংলিছ ওলালে মই অ'কে কৰি দিম আনষ্টলত ক্লিক কৰি দিম আনষ্টল ক্লিক কৰাৰ অলপ সময় লৈ আনষ্টল হ'বলৈ আনষ্টল হোৱাৰ লগে লগে ক্লোজ কৰি দিম ক্লোজ কৰাৰ লগে লগে মোৰ লিষ্টৰ পৰা আঁতৰি গ'ল দেখিলা এপছটো মোৰ লিষ্টখনৰ পৰা আঁতৰি যাব আৰু ইয়াত আৰু কম্পিউটাৰ ডেস্কটপৰ পৰাও আঁতৰি যাব মোৰ এই ডেস্কটপৰ পৰা নাইকিয়া হৈ গ'ল দেখিলে নোটপেড অপচনটো আছিলে এপছটো আছিলে আৰু ষ্টাৰ্ট মেনুটো নাইকিয়া হৈ যায় তাৰমানে এপছটো পাৰ্মানেণ্টলি ডিলিট হৈ গ'ল এতিয়া ডিলিট কেনেকৈ কৰে গম পালা নেক্সট মোৰ প্ৰয়োজন হ'লে কেনেকৈ ডাউনলোড কৰিম এপছটো হয়তো মই গুগলৰ পৰাও ডাউনলোড কৰি ৰাখিব পাৰোঁ মেইন ফাইলটো যেনেকৈ এইবোৰ ফাইলবোৰ আছে নহ'লে আমি কম্পিউটাৰ বেলেগ ড্ৰাইভতো ছেভ কৰি ৰাখিব পাৰোঁ পেন ড্ৰাইভতো ৰাখিব পাৰোঁ কেনেকৈ আমি যিবোৰ প্ৰয়োজন হয় এপছটো আগতে ৰাখিব পাৰোঁ ইনষ্টল কৰিবলৈ হ'লে আমি এপ্লিকেশ্যন ফাইলটোত যাব লাগিব এপ্লিকেশ্যন ফাইলটো আমি য'ত নিজৰ ইচ্ছাৰে ৰাখিব পাৰোঁ মই ইয়াত ডিছ পিচি অপশ্যনটোত যাম আমি চি বা ডি ড্ৰাইভত যিকোনো অপশ্যনটো ৰাখিব পাৰোঁ মেইন এপ্লিকেশ্যন ফাইলবোৰ মই চি ড্ৰাইভত ৰাখিছোঁ মই চি ড্ৰাইভত ক্লিক কৰিম চি ড্ৰাইভত ক্লিক কৰাৰ পিছত মই এপছ ফল্ডাৰটো ৰাখিছিলোঁ এপছ ফল্ডাৰটো ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে দেখিছে ইয়াত মোৰ কিছুমান এপ্লিকেশ্যন ইয়াত আছে এই এপ্লিকেশ্যনৰ পৰা মই ফাইলবোৰ ইনষ্টল কৰিব পাৰোঁ ছাপ'জ মই ইয়াত কেএমপি প্লেয়াৰটো দেখুৱাইছোঁ কেএমপি প্লেয়াৰটো ক্লিক কৰি আমি ডাইৰেক্ট ক্লিক কৰিলেই হৈ যায় তাৰপিছত য়েছ পপ আপটা ওলাব য়েছ কৰি দিম লাহে প্ৰগ্ৰেমৰ ইয়াত লেংগুৱেজটো চিলেক্ট কৰিব দিব বেলেগ লেংগুৱেজটো চিলেক্ট কৰিব পাৰোঁ মই ইংলিছটো চিলেক্ট কৰিম অ'কে কৰি দিলোঁ অ'কে কৰাৰ পিছত ডাউনলোড হ'ব লাহে লাহে তাৰপিছত মই নেক্সট কৰি দিম আই এগ্ৰী কৰিলোঁ নেক্সট কৰি দিম তাৰপিছত ইনষ্টল কৰিব সুধিছে মই ইনষ্টল কৰি দিম কিছুমানত লোকেশ্যনটো চিলেক্ট কৰিব দিয়ে কিন্তু অট'মেটিক হৈও যায় কিছুমানত চবৰে অলপ প্ৰচেছবোৰ বেলেগ বেলেগ হৈ গ'লে লাহে লাহে পপ আপটা ওলাব ইয়াত মই ফিনিছ কৰি দিম ফিনিছ কৰিলে কেতিয়াবা নিজে অট'মেটিক অ'পেনো হৈ যায় প্ৰয়োজন হ'লে আমি ইউজ কৰিব পাৰোঁ মই পিছতো ইউজ কৰিব পাৰোঁ এতিয়া মই দেখুৱাইছোঁ ডেস্কটপত দেখিলা ডাউনলোড কৰাৰ লগে লগে কেএমপি প্লেয়াৰটো আহি গ'ল যিটো ইনষ্টল ফাইল তাৰপৰা আমি ডাউনলোড কৰাৰ লগে লগে অট'মেটিক ইনষ্টল হৈ যায় ফাইলটো প্ৰায়ভাগ এপছৰ ইনষ্টল প্ৰচেছ প্ৰায় ছেমেই ডাইৰেক্ট আমি ক্লিক কৰিলে হয় কিন্তু কিছুমান এপছ আছে কি হয় আমি মেইন ফাইলটো ক্লিক কৰিলে এনেকুৱা মেনু তাৰ বহুত ফাইল ওলায় যেনেকৈ মাইক্ৰ'ছফ্ট অফিচ ফটোশ্বপ ডাঙৰ ডাঙৰ ফাইলবোৰ এই ফাইলবোৰত আমি কি কৰিলে ছেটআপ ফাইলত যাব লাগিব যিটো ছেটআপ ফাইল থাকে এপ্লিকেশ্যন ৱৰ্ড বুলি লিখা থাকে সেই অপশ্যনটোত আমি ক্লিক কৰিব লাগিব সেইটো ক্লিক কৰাৰ পিছত ইয়াত কিছুমান চিৰিয়েল নম্বৰ থাকে প্ৰিমিয়াম ভাৰ্চন থাকিলে যিবোৰ আমি পইচা দি কিনি ৰাখোঁ চিৰিয়েল নম্বৰটো ইউজ কৰিব লাগিব সেই চিৰিয়েল নম্বৰ পাৰ্টিকুলাৰ কিছুমান এটা বা দুটা লেপটপতে আমি ইউজ কৰিব পাৰোঁ সেইকাৰণে চিৰিয়েল নম্বৰটো আমি কপি কৰি তাত পেষ্ট কৰি দিলে বাকীখিনি প্ৰচেছটো ছেমেই অকল চিৰিয়েল নম্বৰটোৱে বেলেগ বাকী ছেটআপত ক্লিক কৰিলেই হ'ল তোমালোকে নিজে নিজে এনেকুৱা ধৰণৰ এপছ ডাউনলোড কৰি চাবা ইনষ্টল বা আনষ্টল কৰি চাব পাৰা